নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা 2024ৰ নিৰ্বাচন সমাগত আৰু নিৰ্বাচনৰ পূৰ্বে কেৱল অসমতেই নহয় ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত দেখা পোৱা গৈছে কংগ্ৰেছী যিসমূহ নেতা সেই নেতাসমূহ বিজেপিলৈ ধাৱমান হৈছে বিজেপিত যোগদান কৰিছে যিসমূহ কংগ্ৰেছী নেতাৰ বিৰুদ্ধে এটা সময়ত বিজেপিয়ে গুৰুতৰ অভিযোগ আনিছিলে সেইসমূহ কংগ্ৰেছৰ নেতাকে এতিয়া বিজেপিয়ে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে বহুকেইটা প্ৰশ্ন উত্থাপন হয় কংগ্ৰেছৰ এই নেতাসমূহ বিজেপিলৈ কিয় গৈছে বা বিজেপিয়ে সেইসমূহ নেতাক কিয় গ্ৰহণ কৰিছে যদি উদাহৰণ দিওঁ এটা উদাহৰণ দিওঁ কমলনাথ কংগ্ৰেছৰ নেতা 40 বছৰ তেওঁ কংগ্ৰেছ দলত আছিলে আৰু এতিয়া বাতৰি আহিছে তেওঁৰ পুত্ৰৰ সৈতে বিজেপিলৈ যাব এইজন কমলনাথকে বিজেপিয়ে বিভিন্ন সময়ত সমালোচনা কৰিছিল 1984 চনৰ শিখ সংঘৰ্ষত জড়িত থকা বুলি আৰু এইজন কমলনাথকে বিজেপিয়ে এতিয়া গ্ৰহণ কৰিছে এটা সেইটো এটাহে এক্সাম্পল তেনেধৰণৰ বহু এক্সাম্পল আছে বহু উদাহৰণ আছে কংগ্ৰেছী নেতা বিজেপিলৈ ধাৱমান হোৱা এটা তথ্য আছে আমাৰ হাতত চি এছ ডি এছ লোকনীতিৰ তথ্য 2014 চনৰ পৰা 2021 চনলৈ যিসমূহ জনপ্ৰতিনিধিয়ে বিজেপিত যোগদান কৰিছে আন্দোলনৰ পৰা যিসমূহ জনপ্ৰতিনিধিয়ে দল সলাইছে 35% তেনেধৰণৰ জনপ্ৰতিনিধি বিজেপিত যোগদান কৰিছে গতিকে বিজেপিৰ প্ৰতি আকৰ্ষিত হোৱাৰ কাৰণটো কি মূলতঃ কংগ্ৰেছ নেতাসকল বহুকেইটা প্ৰশ্ন উত্থাপিত হয় প্ৰথম প্ৰশ্নটো হৈছে কংগ্ৰেছত ফিউচাৰ নাই নেকি কংগ্ৰেছৰ অস্তিত্ব সংকটত নেকি কংগ্ৰেছৰ ভৱিষ্যত অন্ধকাৰ নেকি যিসকল নেতাই বিজেপিলৈ গমন কৰিব বিচাৰিছে সেইসকল নেতাই কংগ্ৰেছটোক উদ্ধাৰ নকৰে কিয় নেতা স্বাভাৱিকতে ৰাজনৈতিক নেতা স্বাৰ্থপৰ হোৱা পৰিলক্ষিত হয় তেওঁলোকৰ বিৰুদ্ধে স্বাৰ্থপৰ হোৱাৰ অভিযোগ থাকেই যিটো দলত তেওঁলোকে সম্ভাৱনীয়তা দেখা পায় সেই দললৈ তেওঁলোক ধাৱমান হোৱাটো এক সাধাৰণ ঘটনা আৰু বিশেষকৈ শাসনত থাকিবলৈ সেই লোকসকল কংগ্ৰেছৰ নেতাসকল বিজেপিলৈ গৈছে নেকি ই এক আন এটা প্ৰশ্ন কংগ্ৰেছৰ যিসমূহ হিন্দু নেতা তেওঁলোক বিজেপিলৈ আকৰ্ষিত হৈছে ইয়াৰ কাৰণ কি আয়াৰাম গায়াৰাম ৰাজনীতিত থাকি একে সাধাৰণ ঘটনা নেকি বা টিকেটৰ লোভত অনাগত সমাগত যি 2024ৰ নিৰ্বাচন এই নিৰ্বাচনত টিকেট লাভ কৰাৰ লাভ কৰিম বুলি ভাবি কংগ্ৰেছী নেতাসকল গৈছে নেকি এনেধৰণৰ প্ৰশ্ন উত্থাপিত হয় বিগত সময়ত বহুকেইজন জ্যেষ্ঠ কংগ্ৰেছী নেতা বিজেপিলৈ গৈছে বা জ্যেষ্ঠ কংগ্ৰেছী নেতা যিসমূহ নেতাই আজন্ম কংগ্ৰেছ কৰিছে তেওঁলোকৰ পুত্ৰ যোৱাও পৰিলক্ষিত হৈছে জ্যোতিৰাদিত্য সিন্ধিয়া যতীন প্ৰসাদ মিলিন্দ বৰা যদিও কংগ্ৰেছ বিজেপিলৈ যোৱা নাই কিন্তু বিজেপিৰ সহযোগী দললৈ গৈছে কিয় গৈছে এইবোৰ প্ৰশ্ন উত্থাপিত হয় আৰু বিজেপিয়ে কিয় সেইসমূহ নেতাক গ্ৰহণ কৰিছে বিজেপিত কংগ্ৰেছৰ নেতাসকলৰ সমান বিচক্ষণ নেতা নাই নেকি বা বিজেপিলৈ গ'লে কংগ্ৰেছী নেতাসকলে কি কাম পাব তেওঁলোকক যিসমূহ পুৰণি বিজেপি তেওঁলোকক প্ৰত্যাখ্যান কৰি নতুনকৈ কংগ্ৰেছৰ পৰা বিজেপিলৈ যোৱা লোকসকলক বিজেপিয়ে কিয় অগ্ৰাধিকাৰ দিব বা অগ্ৰাধিকাৰ দিব নে এইবোৰ প্ৰশ্ন বিভিন্ন সময়ত উত্থাপন হয় কিয় গৈছে তাৰ যদি বিশ্লেষণ কৰোঁ অনা বিগত সময়ত বিগত 2024 চনৰ পৰা যদি বিশ্লেষণ কৰিব পৰা যায় পৰিলক্ষিত হ'ব ভোটাৰৰ আচৰণ যদি আমি বিশ্লেষণ কৰোঁ পৰিলক্ষিত হ'ব 2019 চনত 52% হিন্দু লোকে বিজেপিত মতদান কৰিছে 52% হিন্দু লোকে মন কৰিব এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিম বিজেপি নেতা মৃত্যু হৈছে তেওঁৰ প্ৰমোদ মহাজনে যেতিয়া বাল ঠাকৰেক সাক্ষাৎ কৰিছিল শিৱসেনাৰ মুৰব্বী সেই সময়ত মই 90ৰ দশকৰ কথা কৈ আছোঁ সাক্ষাৎ কৰি এক ৰাজনৈতিক মিত্ৰতা স্থাপন কৰিছিল তেতিয়া প্ৰমোদ মহাজনে সংবাদ মাধ্যমত কৈছিলে এটা দিন আহিব যিটো দিনত ভাৰতবৰ্ষৰ 100% হিন্দুৱে বিজেপিক ভোটদান কৰিব তেনে এক পৰিৱেশৰ ৰচনা ভাৰতবৰ্ষত হ'বলৈ গৈ আছে নেকি অনাগত সময় আৰু তেনে এক পৰিৱেশৰ সৃষ্টি হ'ব বুলি জানিয়েই বিশেষকৈ হিন্দু কংগ্ৰেছীসকল বিজেপিৰ প্ৰতি ধাৱমান হৈছে নেকি তেওঁলোকৰ হাতত আৰু অপশ্যন নাই নেকি এনেবোৰ প্ৰশ্ন উত্থাপিত হয় দেখা পোৱা গৈছে যোৱা 3টা দশকত বিজেপিৰ প্ৰতি সৰ্বাধিক হিন্দু ভোটাৰসকল আকৰ্ষিত হৈছে গতিকে বিজেপিৰ প্ৰতি সৰ্বাধিক হিন্দু ভোট কনচলিডেট হৈছে হিন্দু ভোট কনচলিডেট হৈছে বিজেপিৰ দিশত বিজেপিৰ প্ৰতি অৰ্থাৎ হিন্দুসকলে বিজেপিক ভোট দিছে যদি চি এছ ডি এছ লোকনীতিৰ তথ্য আমাৰ হাতত আছে সেই তথ্যখিনি মই কওঁ 2019ত বা তাৰ পৰৱৰ্তী যি বিধানসভা নিৰ্বাচন হৈছিল 2019ৰ লোকসভা নিৰ্বাচন আৰু তাৰপিছৰ বিধানসভা নিৰ্বাচনটো 2021ৰ 70% ভাৰত অসমৰ 70% হিন্দু লোকে বিজেপিত ভোট প্ৰদান কৰিছিল ইয়াৰ বিপৰীতে গুজৰাটত 67% হিন্দু লোকে বিজেপিত ভোট প্ৰদান কৰিছিল দিল্লীত 2019 চনত
লোকসভা নির্বাচনত যি নির্বাচনত আঠখন আসনেই বিজেপিয়ে জয়লাভ কৰিছিল 66% 66% হিন্দু লোকে বিজেপিক ভোটদান কৰিছিল অনুৰূপ ধৰণে 2019ত 65% হিন্দু লোকে বিহাৰত বিজেপিক ভোট দিছিলে ঝাৰখণ্ডত 64% লোকে ভোট দিছিলে ৰাজস্থানত 64% হিন্দুয়ে বিজেপিক ভোট দিছিলে আৰু মহাৰাষ্ট্ৰত 62% হিন্দুয়ে ভোট দিছিলে আৰু সৰ্বভাৰতীয় পৰ্যায়ত 52% লোকে বিজেপিক ভোট প্ৰদান কৰিছিলে গতিকে এই পৰিসংখ্যাবোৰ অধ্যয়ন কৰিয়ে বিজেপিৰ একাংশ মূলত দেখা পোৱা গৈছে কংগ্ৰেছৰ একাংশ হিন্দু নেতা এই পৰিসংখ্যাবোৰ অধ্যয়ন কৰিয়ে কংগ্ৰেছলৈ কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈছে নেকি এনেবোৰ প্ৰশ্ন আজি তাৰিখত উত্থাপিত হয় আৰু বিজেপিলৈ যদিও যায় বিজেপিত আৰু এটা প্ৰশ্ন উত্থাপন হয় বিজেপিত বিদ্ৰোহ নহয় কি যিসকল কংগ্ৰেছ নেতা বিজেপিলৈ গৈছে তেওঁলোক বিজেপিলৈ যোৱাৰ কাৰণে বিজেপিৰ পুৰণি নেতাসকল ক'ৰবাত নহয় ক'ৰবাত চাইডলাইন হৈছে তেওঁলোকক ইগনোৰ কৰা হৈছে কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈ টিকেট লাভ কৰিছে মন্ত্ৰী বিধায়ক হৈছে এই গোটেই পৰিক্ৰমাটোত গোটেই এই পৰিঘটনাটোত বিজেপিৰ পুৰণি নেতাসকল বা যিসকল নেতাই জন্মলগ্নৰ পৰা বিজেপি কৰিছে তেওঁলোকৰ মনত অসন্তুষ্টিৰ সৃষ্টি নহয় নেকি বা তেওঁলোকে বিদ্ৰোহ নহয় নকৰে নেকি এনেবোৰ প্ৰশ্ন আজি তাৰিখত উত্থাপিত হৈছে বিজেপিত দেখা পোৱা গৈছে বিজেপিত যিহেতু শীৰ্ষ নেতৃত্বৰ যি নিৰ্দেশ সেই নিৰ্দেশ একেবাৰে শেষলৈকে সেই নিৰ্দেশ ফ'ল' হয় বা সেই নিৰ্দেশ মানিয়ে বিজেপিৰ সকলো নেতাকৰ্মী পৰিচালিত হয় আৰু বিজেপিত এটা অনুশাসন পূৰ্বৰ পৰাই আছিলে এটা কাডাৰ বেছ পাৰ্টি গতিকে বিজেপিত অনুশাসনৰ অভাৱ পৰিলক্ষিত নহয় যি কংগ্ৰেছীয়ে কংগ্ৰেছ দল যি ন বিজেপিয়ে কংগ্ৰেছ দলত থাকোঁতে বিদ্ৰোহ কৰাৰ পৰিলক্ষিত হৈছিল সেই কংগ্ৰেছৰ নেতাজন যেতিয়া বিজেপিলৈ যায় বিজেপিত তেওঁ অনুশাসনৰ মাজেৰে পৰিচালিত হয় আৰু বিজেপিত যিহেতু প্ৰত্যেকজন ব্যক্তিকে একো একোটা কাম দিয়া হয় একোটা দায়িত্ব দিয়া হয় সেই দায়িত্ব তেওঁ পালন কৰি আগবাঢ়ি যায় আৰু যদিহে বিজেপিয়ে কংগ্ৰেছৰ সেই নেতাজনক বিচক্ষণ বুলি ভাবে বিজেপিয়ে তেওঁক টিকেট দি জয়যুক্ত কৰি আনে কাৰণ মন কৰিব বিজেপি 10 বছৰ শাসনত থাকিলে সমাগত 2024ৰ নিৰ্বাচন তেওঁলোকৰ যি তিনিটা কোৰ ইছ্যু সেই তিনিটা কোৰ ইছ্যু ইতিমধ্যে সমাধান হৈ গৈছে ৰাম মন্দিৰ ভাৰতবৰ্ষই ৰাম মন্দিৰ পালে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ল জম্মু কাশ্মীৰৰ পৰা 370 প্ৰত্যাহাৰ হ'ল আৰু বিজেপি শাসিত একাধিক ৰাজ্যত ইউনিফৰ্ম চিভিল কোড হ'বলৈ গৈ আছে গতিকে বিজেপিয়ে এতিয়া এক যিহেতু তেওঁলোকৰ ৰাজনৈতিক প্ৰতিশ্ৰুতি মূল প্ৰতিশ্ৰুতিকেইটা পালন কৰিলে যদিও বা আনএমপ্লয়মেণ্টৰ সমস্যা বা 15 লাখ টকা প্ৰতিজন ব্যক্তিৰ একাউণ্টলৈ যাব এনেধৰণৰ প্ৰতিশ্ৰুতিও অলিখিতভাৱে দিয়া হৈছিলে ৰাজনৈতিক ভাষণ ইত্যাদি ইত্যাদি সেই প্ৰতিশ্ৰুতিসমূহ পালন কৰিব পৰা নাযায় বা সেই প্ৰতিশ্ৰুতিসমূহ পালন কৰা সম্ভৱ নহয় কিন্তু যিকেইটা কোৰ ইছ্যু আছিলে বিজেপিৰ জন্মলগ্নৰ পৰা সেই ইছ্যুকেইটা এতিয়া সমাধানৰ দিশত গতিকে বিজেপিৰ অনাগত সময়ত মূল লক্ষ্যটো হৈছে দেশত এক নেৰেটিভ সৃষ্টি কৰা ৰাইট উইং নেৰেটিভ সৃষ্টি কৰা আৰু কংগ্ৰেছৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয় কংগ্ৰেছো এটা চেণ্ট্ৰিষ্ট পাৰ্টি আৰু বিজেপিও এক প্ৰকাৰ এটা চেণ্ট্ৰিষ্ট পাৰ্টি বুলি ক'ব পাৰি ৰাইট অফ দি চেণ্টাৰ বিজেপিৰ অৱস্থিতি তেনে ক্ষেত্ৰত বিজেপি কংগ্ৰেছৰ যি চিন্তাধাৰা মই পুনৰ কৈছোঁ সেই চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয় বিজেপিৰ কাৰণে প্ৰত্যাহ্বান হৈছে বামপন্থীসকলৰ চিন্তাধাৰা আৰু বিজেপিয়ে এতিয়া এই মুহূৰ্তত যিহেতু তেওঁলোকে ৰাজনৈতিক সমাধানসমূহ সমস্যাসমূহৰ সমাধান কৰিলে যিকেইটা সমস্যাক তেওঁলোকে সমাধান কৰাৰ প্ৰতিশ্ৰুতি দি আন্দোলন কৰি ৰাজনীতিলৈ আহিছিল প্ৰত্যক্ষ ৰাজনীতিলৈ আহিছিল সেই সমস্যাকেইটা যিহেতু সমাধান কৰিলে এতিয়া তেওঁলোকৰ মূল উদ্দেশ্যটো হৈছে ৰাইজৰ মাজত বামপন্থী বাৰ্তাসমূহ লৈ যোৱা এক নেৰেটিভৰ সৃষ্টি কৰা যি নেৰেটিভে বামপন্থী নেৰেটিভক লাহে লাহে নোহোৱা কৰিব বুলি তেওঁলোকে বিশ্বাস কৰে গতিকে এতিয়া বিজেপিৰ লক্ষ্য হৈছে সেই নেৰেটিভটো আগুৱাই লৈ যোৱা আৰু নেৰেটিভটো আগুৱাই লৈ যাবলৈ বিজেপিৰ যিটো নেৰেটিভ দেশত যিটো বিজেপিৰ নেৰেটিভ সেই নেৰেটিভটো আগুৱাই লৈ যাবলৈ বা হিন্দুৰ প্ৰভুত্ব ভাৰতবৰ্ষত স্থাপন কৰাৰ দিশত যি এক নেৰেটিভৰ প্ৰয়োজন হ'ব সেই নেৰেটিভটো আগুৱাই লৈ যাবলৈ বিজেপি শাসনত থাকিব লাগিব আৰু যদিহে কংগ্ৰেছৰ পৰা বিজেপিলৈ আমদানি কৰি নেতাৰ আমদানি কৰি বিজেপি শাসনত থাকে তেতিয়া বিজেপিয়ে তেওঁলোকৰ যি এক মেচিনাৰী তেওঁলোকৰ যি মেচিনাৰী সেই মেচিনাৰীৰ যোগেদি সেই চিন্তাধাৰা আগবঢ়াই লৈ যাব কংগ্ৰেছী এজন যেতিয়া বিজেপিলৈ যায় কংগ্ৰেছত তেওঁৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা ত্যাগ কৰি বিজেপিত তেওঁৰ প্ৰৱেশ ঘটে আৰু তেওঁ সেই ধৰণেই বিজেপিৰ যি চিন্তাধাৰা সেই চিন্তাধাৰাসমূহ তেওঁ আয়ত্ত কৰি লয় আৰু সেইধৰণে তেওঁ পৰিচালিত হয় গতিকে বিজেপিলৈ যিসমূহ কংগ্ৰেছ নেতা আহে কংগ্ৰেছ নেতা অহাৰ ফলত বিজেপিৰ যিটো মূল চিন্তাধাৰা সেই চিন্তাধাৰাটো কোনো ধৰণৰ আঘাত
কোনো ধৰণৰ প্ৰত্যাহ্বানৰ সৃষ্টি নহয় বা সেই চিন্তাধাৰা লঘু হৈ নাযায় গতিকে মন কৰিব নতুন দিল্লীত ইণ্টাৰনেশ্যনেল বুক ফেয়াৰ অনুষ্ঠিত হৈছে ইণ্টাৰনেশ্যনেল বুক ফেয়াৰ নতুন দিল্লীত সৰ্বাধিক বিক্ৰী হোৱা বা সৰ্বাধিক পাব্লিছাৰসমূহে বিপণীখন আগবঢ়াই দিয়া কিতাপসমূহ হৈছে সেই সুপন্থী চিন্তাধাৰাৰ সন্দৰ্ভত ৰচনা কৰা কিতাপ প্ৰধানমন্ত্ৰীৰ বায়'গ্ৰাফীৰ পৰা আৰম্ভ কৰি জয়শংকৰণ লিখা কিতাপৰ পৰা আৰম্ভ কৰি সৰ্বাধিক সেইসমূহ কিতাপে দেখা পোৱা গৈছে অৰ্থাৎ পাব্লিছাৰসমূহে চাহিদা দেখি সেইসমূহ কিতাপ মুকলি কৰি দিছে আৰু সেইসমূহ কিতাপ বিজেপিৰ যিসকলে সমৰ্থন কৰে বা বিজেপিক সমৰ্থন কৰা যিসমূহ সাংবাদিক একাডেমিচিয়ান বা অন্য লোক আছে বুদ্ধিজীৱী আছে তেওঁলোকে সেই ধৰণে কিতাপ লিখি বজাৰত এৰি দিছে আৰু সেই কিতাপসমূহ বিক্ৰী হৈছে আৰু বিজেপিৰ নেৰেটিভ সমগ্ৰ দেশতে বিয়পি পৰিছে এয়া হৈছে বিজেপিৰ উদ্দেশ্য গতিকে যিহেতু কংগ্ৰেছৰ চিন্তাধাৰা বিজেপিয়ে কংগ্ৰেছৰ চিন্তাধাৰাই বা কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা লোকসকলৰ চিন্তাধাৰাই বিজেপিৰ কাৰণে প্ৰত্যাহ্বানৰ সৃষ্টি নকৰে গতিকে শাসনত থাকিবলৈ যদিহে কংগ্ৰেছৰ পৰা বিচক্ষণ নেতা আনি শাসনত থাকিব পৰা যায় তেতিয়াহ'লে বিজেপিলৈ কংগ্ৰেছী নেতাসকল অহাত আপত্তি কি তেনেধৰণৰ চিন্তা চৰ্চাৰে বিজেপি আগবাঢ়িছে এতিয়া মূল কথাটো হৈছে মোদী ফেক্টৰ মন কৰিব চি এছ ডি এছ লোকনীতিৰ কিছু সমীক্ষা আমাৰ হাতত আছে 54% ভাৰতবৰ্ষৰ হিন্দুৱে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো বিচাৰে ইয়াৰ অৰ্থ এইটোৱেই কংগ্ৰেছৰ পৰা হিন্দুসকল আঁতৰি আহিছে পৰিসংখ্যাই কিন্তু সেই কথাই কয় আৰু যিসকল হিন্দু ভোটাৰ আছে ভাৰতবৰ্ষৰ হিন্দু ভোটাৰ আছে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো নিবিচাৰে বা যিসকল যি 48% হিন্দুৱে বিজেপিক ভোট দিয়া নাই তেওঁলোক বহুদা বিভক্ত ৰাজনৈতিক তেওঁলোকে কোনোবা এখন ৰাজ্যত যি স্থানীয় আঞ্চলিক দল আছে সেই দলটোক সমৰ্থন কৰে বা কংগ্ৰেছক সমৰ্থন নকৰি আন দলকো সমৰ্থন কৰাৰ অৱকাশ আছে আৰু সেইকাৰণেই মূলত দেখা পোৱা যায় ভাৰতবৰ্ষত লোকসভা নিৰ্বাচনত অনায়াসে বিজেপিয়ে জয়লাভ কৰে আৰু ৰাজ্যসমূহৰ নিৰ্বাচনত কেতিয়াবা ক'ৰবাত অবিজেপি দল জয়যুক্ত হৈ আহে কংগ্ৰেছ নহ'লেও কংগ্ৰেছ এখন দুখনত জয়যুক্ত হৈ আহিলেও কংগ্ৰেছৰ বাদে অবিজেপি যিসমূহ দল সেইসমূহ দল জয়যুক্ত হৈ আহে আৰু সেইসমূহ দলক বিজেপিয়ে চেষ্টা কৰে নিজৰ লগত ৰখাৰ তেওঁলোকৰ সৈতে মিত্ৰতা স্থাপন কৰাৰ বিজেপিয়ে চেষ্টা কৰে যি চেষ্টা যি প্ৰয়াস সফল হোৱা পৰিলক্ষিত হৈছে উৰিষ্যাত 29% হিন্দু লোকে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো নিবিচাৰে সেই 29% লোকে নিবিচাৰে কিন্তু সেই 29% লোকক কংগ্ৰেছে কেপিটেলাইজ কৰিব পৰা নাই সেই 29% লোক বহুদা বিভক্ত হৈ আছে তেওঁলোকৰ কোনোবাই বামপন্থীক সমৰ্থন কৰে কোনোবাই স্থানীয় যি আঞ্চলিক ৰাজনৈতিক দল সেই ৰাজনৈতিক দলটোক সমৰ্থন কৰে এতিয়া শেষৰটো প্ৰশ্ন অতি গুৰুত্বপূৰ্ণ মুছলিমসকল কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত আজিৰ তাৰিখত নহয় নেকি কংগ্ৰেছৰ পৰা মুছলিমসকল আকৰ্ষিত হৈ আহিছে এই প্ৰশ্নৰ যদি উত্তৰ দিবলগীয়া যায় মন কৰিব অতি সম্প্ৰতি কংগ্ৰেছে ছফ্ট হিন্দুত্বৰ এটা ৰাজনীতি গ্ৰহণ কৰিছিল কমলনাথে হিন্দু ৰাষ্ট্ৰপক্ষত মন্তব্য পোষণ কৰিছিল মাজে মাজে ৰাহুল গান্ধীয়ে মন্দিৰ দৰ্শন কৰা পৰিলক্ষিত হয় আৰু মাজে মাজে কংগ্ৰেছী নেতাসকলে হিন্দু ধৰ্মৰ কেৱল অধিকাৰ বিজেপিৰে নাই হিন্দু ধৰ্ম সকলোৰে ধৰ্ম বুলি এনেধৰণৰ কিছু মন্তব্য কৰে গতিকে ধৰ্মনিৰপেক্ষতাৰ যি কোৰ ভেলু কংগ্ৰেছে এক্সপাউজ কৰিছিলে কংগ্ৰেছে আগবঢ়াই লৈ গৈছিলে সেই কোৰ ভেলুৰ পৰা আঁতৰি ছফ্ট হিন্দুত্বৰ এক নীতি বিজেপিয়ে কংগ্ৰেছে গ্ৰহণ কৰা পৰিলক্ষিত হৈছিল তাৰ কাৰণ এইটোৱেই বিজেপিৰ পৰা যাতে কিছু হিন্দু ভোটাৰ্ছ তেওঁলোকৰ প্ৰতি আকৰ্ষিত কৰিব পৰা যায় কিন্তু এই প্ৰক্ৰিয়াৰ যোগেদি মুছলমান ভোটাৰসকলক তেওঁলোকে এলাগি কৰিলে বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে যিহেতু 15% মুছলমানে চি এছ ডি এছ লোকনীতিৰ সমীক্ষা অনুসৰি 15% মুছলমানে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো বিচাৰে গতিকে ইয়াৰ পৰা এটা কথা বিশ্লেষণ কৰিব পৰা যায় একাংশ মুছলমান লোকে বিজেপিক সমৰ্থন দিবলৈ আগবাঢ়িছে অৰ্থাৎ কংগ্ৰেছৰ পৰা আঁতৰিছে আৰু কংগ্ৰেছৰ পৰা আঁতৰি তেওঁলোকৰ কাৰণে সন্মুখত বিজেপি বিকল্প হিচাপে থিয় হৈছে গতিকে বিজেপিৰ হাতত আজিৰ তাৰিখত মুছলমানসকলৰ সমৰ্থন আছে আৰু এইটোৱেই এটা কাৰণ যিটো কাৰণত এজন এজনকৈ কংগ্ৰেছী নেতা বিজেপিৰ প্ৰতি ধাৱমান হোৱা বিজেপিৰ প্ৰতি আকৰ্ষিত কৰা আৰু বিজেপিত যোগদান কৰা পৰিলক্ষিত হৈছে অংক এইটোৱে কংগ্ৰেছে জনগণভিত্তি হেৰুৱাই পেলাইছে কংগ্ৰেছ যিহেতু তেওঁলোকৰ যি মূল যি চিন্তাধাৰা সেই চিন্তাধাৰাৰ পৰা মাজে মাজে আঁতৰি অহাৰ কাৰণে তেওঁলোকক হিন্দুসকলেও গ্ৰহণ কৰা নাই আৰু মুছলমানসকলেও 100% তেওঁলোকক গ্ৰহণ কৰা নাই 19% মুছলমান লোকে মোদী প্ৰধানমন্ত্ৰী হ'ব 15% মুছলমান ভাৰতবৰ্ষৰ মুছলমানে মোদী প্ৰধানমন্ত্ৰী হৈ থকাটো বিচাৰে যিসকলে নিবিচাৰে তেওঁলোক বহুদা বিভক্ত তেওঁলোকৰ 100% যি ভোট সেই ভোট কংগ্ৰেছত নপৰে গতিকে এই ধৰণৰ অংকসমূহ কৰি বিভিন্ন কংগ্ৰেছী নেতাসকলে বিশেষকৈ হিন্দু কংগ্ৰেছী নেতাসকলে চিন্তা চৰ্চা কৰি তেওঁলোকৰ যি
ডেস্টিনেশন গন্তব্য স্থান বিজেপিয়ে বুলি তেওঁলোকে ঠাৱৰ কৰি লৈছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত যেতিয়া বিজেপিৰ দুৱাৰখন বৰ্তমান খোলা তেওঁলোকে কংগ্ৰেছৰ নেতাসকলক স্বাগতম জনাই বিজেপিত গ্ৰহণ কৰিছে আৰু তেওঁলোকক বিভিন্ন কাম দিয়া হৈছে তেওঁলোকক মুখ্যমন্ত্ৰী পৰ্যন্ত পদবী তেওঁলোকক জছা হৈছে তেনে ক্ষেত্ৰত কংগ্ৰেছৰ নেতাসকলে বিজেপিত সম্ভাৱনীয়তা দেখা পাইছে আৰু সম্ভাৱনীয়তা দেখা পাই তেওঁলোক বিজেপিলৈ আহিবলৈ ধৰিছে আৰু এই প্ৰক্ৰিয়াৰ যোগেদি ক্ষতিগ্ৰস্ত হৈছে কংগ্ৰেছ কাৰণ কংগ্ৰেছ এটা নেৰেটিভৰ সৃষ্টি কৰিব পৰা নাই এটা বটিয়ন যোৱা এটা কনভিনচিং নেৰেটিভ সৃষ্টি কৰিব পৰা নাই যিটো নেৰেটিভ ভাৰতবৰ্ষৰ হিন্দুসকলে গ্ৰহণ কৰিব পাৰে যিটো নেৰেটিভ মুছলমানসকলে গ্ৰহণ কৰিব পাৰে তেওঁলোকে মুছলমানৰ সপক্ষে মন্তব্য দিয়াৰ পৰা বিভিন্ন সময়ত বিৰত থাকে ইয়াৰ কাৰণটো হৈছে মুছলমানৰ সপক্ষে মন্তব্য দিলে কৌশলগতভাৱে বিজেপিয়ে তেওঁলোকক মুছলমানক দুখামত কৰা বুলি কয় আৰু যি এক ছফ্ট হিন্দুত্বৰ নীতি গ্ৰহণ কৰিছে সেই নীতিকো হিন্দুসকলে গ্ৰহণ কৰা নাই এই মুহূৰ্তত সেইকাৰণে ক'ব লাগিব কংগ্ৰেছত দুটোৰ মুঠৰ অৱস্থা ৰাহুল গান্ধীয়ে যি যাত্ৰা আৰম্ভ কৰিছে এই যাত্ৰাসমূহ পৰিলক্ষিত হৈছে তেওঁ নিজক বেছিকৈ গুৰুত্ব দিয়া তেওঁ নিজৰ যি ভাৱমূৰ্তিত পৰিৱৰ্তন কৰাৰ চেষ্টা এই যাত্ৰাসমূহৰ যোগেদি কৰা পৰিলক্ষিত হৈছে দলতকৈ তেওঁ নিজকে বেছিকৈ গুৰুত্ব দিছে ইতিহাসৰ পাতত তেওঁৰ নাম যাতে থাকি যায় বা ইতিহাস বা তেওঁক যি সময়ত বিভিন্ন কথাৰে তুচ্ছতাচিল্য কৰাৰ এক পৰিৱেশ সৃষ্টি হৈছিল সেই পৰিৱেশ যাতে অনাগত সময়ত নাথাকে সেই কথা সন্মুখত ৰাখি ইলেক্টৰেল পলিটিক্সক এলাগি কৰি যাত্ৰা কৰা পৰিলক্ষিত হৈছে যাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছ দলটো ক্ষতিগ্ৰস্ত হোৱা বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে আৰু ইয়াৰেই কাৰণ হৈছে কংগ্ৰেছী নেতাসকলে সুযোগ বুজি বিজেপিত যোগদান কৰিছে আৰু বিজেপিয়েও তেওঁলোকক গ্ৰহণ কৰিছে কাৰণ মই পুনৰ কৈছোঁ চিন্তাধাৰা এৰিহে তেওঁলোক বিজেপিলৈ আহিছে কোনো এজন ব্যক্তিক আমি মন কৰা নাই যিজনে কংগ্ৰেছৰ চিন্তাধাৰা লৈ বিজেপিত আহিছে আৰু বিজেপিক সেই চিন্তাধাৰাৰে প্ৰভাৱিত কৰিবলৈ চেষ্টা কৰিছে তেনেধৰণৰ আমি উদাহৰণ দেখা পোৱা নাই আৰু মই পুনৰ কৈছোঁ কংগ্ৰেছৰ চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয় বিজেপিৰ কাৰণে প্ৰত্যাহ্বান হৈছে বামপন্থী চিন্তাধাৰা বামপন্থীসকলে নিৰ্বাচনত অৱতীৰ্ণ হৈ সফল নহ'বও পাৰে কিন্তু বামপন্থীত বিশ্বাস কৰা এই বামপন্থী চিন্তাধাৰাত বিশ্বাস কৰা দেশত বহু লোক আছে গতিকে সেই লোকসকলক প্ৰভাৱিত কৰাৰ চেষ্টাই হৈছে বিজেপিৰ আৰু সেই চেষ্টা কৰিবলৈ বা সেই কাম কৰি থাকিবলৈ বিজেপি সফলত থাকিব লাগিব গতিকে কংগ্ৰেছে বিশ্বখন যদি ৰাজনৈতিকভাৱে বিশ্বখন যদি কংগ্ৰেছে বিজেপিলৈ আহে আৰু বিজেপিয়ে যদি সেই প্ৰক্ৰিয়াৰে যদি শাসনত থাকিব পাৰে তেতিয়া বিজেপিৰ বেদৰ্শকে বিশ্লেষণ আগবঢ়ালোঁ কাৰণ অতি সম্প্ৰতি দেখা পোৱা গৈছে অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে এজন এজনকৈ কংগ্ৰেছ নেতা বিজেপিলৈ যাবলৈ আৰম্ভ কৰিছে বিজেপিত তেওঁলোকে যোগদান কৰিছে আৰু ইয়াৰ কাৰণে বিজেপিয়ে এখন কমিটি গঠন কৰিছে যিখন কমিটিৰ এজন অন্যতম সদস্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কমিটিখনৰ কামেই হৈছে কংগ্ৰেছী নেতাসকলক যোগাযোগ কৰা তেওঁলোকক প্ৰভাৱিত কৰা তেওঁলোকক পতিয়ন নিওৱা আৰু পতিয়ন নিয়াই কনভিন্স কৰি বিজেপিলৈ অনা তেওঁলোকে সেইধৰণে ছিলেক্ট কৰি সেই নেতাজনে যিসকলকে প্ৰতিনিধিত্ব কৰে সেইসকল লোকৰ যি ডেম'গ্ৰাফি জনবিন্যাস সেই জনবিন্যাসকো অধ্যয়ন কৰি সেইকাৰণে সেইধৰণে কিছু নেতাক লৈ অহা পৰিলক্ষিত হৈছে গতিকে অনাগত সময়ত এই ৰাজনীতি কিদৰে আগবাঢ়ে 2024ৰ নিৰ্বাচনত এই ৰাজনীতিয়ে কিধৰণে প্ৰভাৱ পেলাব সেই সময়ে ক'ব এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ শিৰোনাম দখল কৰিছে এই বাতৰিয়ে অৰ্থাৎ কংগ্ৰেছীসকলে বিজেপিলৈ অহাৰ যি বাতৰি এই বাতৰিয়ে কিছুদিন ধৰি শিৰোনাম দখল কৰি আহিছে পৰিসংখ্যাসমূহ মই দিলোঁৱেই আপোনালোকৰ মন্তব্য কৰিব পাৰে এনেধৰণে বিজেপিলৈ অহা নেতাসকল সুবিধাবাদী নে কি আপোনালোকে কিভাৱে মন্তব্য কৰিব পাৰে আৰু বিজেপিয়ে যেনেবোৰ নেতা গ্ৰহণ কৰিছে এই বিজেপিৰ এই পদক্ষেপকো আপোনালোকে কিদৰে লয় মন্তব্য কৰিব পাৰে আমাৰ কমেণ্ট বক্সত মন্তব্য কৰিব পাৰে আমাৰ সৈতে সংযুক্ত হৈ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত আপোনালোকে মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ চালিকা শক্তি কেৱল এই বাতৰিয়ে নহয় দেশ বিশ্বৰ ৰাজ্যৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ।